গতিকে আমি যিখিনি ৰশ্মি চিত্ৰৰ দ্বাৰা চালোঁ সেইখিনি আমি এটা তালিকাত অন্তৰ্ভুক্ত কৰিলোঁ, যাতে আপোনাৰ কি হয় যদি এক্সামৰ কাৰণে প্ৰয়োজন হয় তেতিয়া আপুনি যাতে তালিকাখনৰ পৰা চাই পেলাই মুখস্থ কৰিব পাৰে। সেইকাৰণে এবাৰ তালিকাবদ্ধ কৰি লওঁ। হয়, গতিকে আমাৰ প্ৰথম চিটুৱেশ্যনটো কেনেকুৱা আছে, এইটো আছে। হয়, এইটো আমাৰ 2 নম্বৰ আছে। গতিকে প্ৰথম চিটুৱেশ্যন আমাৰ লক্ষ্যবস্তু ক'ত আছে, অসীমত আছে। হয়, ইয়াত দেখিছে ইউ অসীমত আছে। হয়, গতিকে ইয়াত লক্ষ্যবস্তুৰ স্থান কি হ'ব, অসীমত। 1 নম্বৰ অসীমত। হয়, প্ৰতিবিম্ব ক'ত গঠন হৈছে, ফকাছত। গতিকে আমি কি কওঁ, এফ। নেক্সট আমাক কি লাগে, প্ৰতিবিম্বৰ আকাৰ। ইয়াত প্ৰতিবিম্ব আকাৰ কি আছে, বিন্দু সদৃশ আছে। হয়, আৰু প্ৰতিবিম্বৰ প্ৰকৃতি কেনেকুৱা হ'ব, সৎ হ'ব। হয়, ইয়াত আমি ক'ব নোৱাৰো এইটো প্ৰকৃত ৰশ্মিৰ কথা পাতিব দিছে। হয়, দেখিছে এইটো ৰশ্মি কি, প্ৰকৃত ৰশ্মি, কাল্পনিক ৰশ্মি নহয়। গতিকে প্ৰতিবিম্বৰ প্ৰকৃতি সৎ হ'ব। কিন্তু আমি ক'ব নোৱাৰো যে প্ৰতিবিম্বটো আপোনাৰ ওলোটা হ'ব নে থিয় হ'ব নে কেনেকুৱা হ'ব। ঠিক আছে, কাৰণ সেইটো এটা বিন্দু হয়, যিটো প্ৰতিবিম্ব হয়, প্ৰতিবিম্বটো এটা বিন্দু। বিন্দুৰ কাৰণে আমি ক'ব নোৱাৰো প্ৰতিবিম্বটো ওলোটা নে থিয় নে কেনেকুৱা। ঠিক আছে, গতিকে নেক্সট দ্বিতীয় পইণ্টত যদি চাওঁ, দ্বিতীয় পইণ্টত ক'ত আছে, অসীম আৰু আপোনাৰ অসীম আৰু চিৰ মাজত আছে লক্ষ্যবস্তু। হয়, ইয়াত কি লিখিম, অসীম আৰু চিৰ মাজত। এতিয়া আমাৰ প্ৰতিবিম্ব ক'ত গঠন হৈছে, চি, এইটো প্ৰতিবিম্ব হয়, সৰি এইটো প্ৰতিবিম্ব হয়, দুয়োপক্ষৰ মাজত আছে চি আৰু এফৰ মাজত। কি হ'ব, চি এম এফৰ মাজত। প্ৰতিবিম্বৰ আকাৰৰ কথা ক'ব লাগে। গতিকে প্ৰতিবিম্বৰ আকাৰটো কেনেকুৱা আছিল, এইটো হৈছিল আপোনাৰ 1.5 আৰু এইটো হৈছিল আপোনাৰ 1.2, মানে প্ৰতিবিম্বটো সৰু হৈছে। ইয়াক আমি কম সংকুচিত। আৰু প্ৰতিবিম্ব প্ৰকৃতি সৎ আৰু ওলোটা। ঠিক আছে, এইটো কথা মনত ৰাখিব, যদি প্ৰতিবিম্ব এটা সৎ হয় আৰু প্ৰতিবিম্ব যদি বিন্দু সদৃশ নহয় তেতিয়া সদায় সি কি হ'ব, ওলোটা হ'ব। ঠিক আছে, সৎ প্ৰতিবিম্ব সাধাৰণতে কি, ওলোটা, ই কেতিয়াও থিয় হ'ব নোৱাৰে। ক্লিয়াৰ আছে, কিন্তু কি হ'ব লাগিব, বিন্দু সদৃশ হ'ব নোৱাৰে, কাৰণ বিন্দু হ'লে আমি ক'ব নোৱাৰো সি থিয় নে ওলোটা। ক্লিয়াৰ আছে, নেক্সট এইটো হয়। নেক্সট 3 নম্বৰ, 3 নম্বৰ আমি ক'ত ৰাখিছিলো, চিত ৰাখিছিলো, আৰু প্ৰতিবিম্ব ক'ত গঠন হৈছে, চিতে গঠন হৈছে, আৰু প্ৰতিবিম্বৰ আকাৰ কেনেকুৱা, সমান আকাৰ। হয়, আৰু তাৰ প্ৰকৃতি কি, সৎ আৰু ওলোটা। হয়, গতিকে প্ৰতিবিম্ব চি, লক্ষ্যবস্তু চি, প্ৰতিবিম্ব চি। হয়, আৰু আকাৰ সমান আকাৰ। প্ৰতিবিম্বৰ প্ৰকৃতি কি হ'ব, সৎ আৰু ওলোটা। নেক্সট 4টো, 4 নম্বৰটো আমি ক'ত ৰাখিছিলো, 4 কাৰণে আপোনাৰ চি আৰু এফৰ মাজত ৰাখিছিলো। প্ৰতিবিম্ব সৃষ্টি হৈছে চি আৰু অসীমৰ মাজত। হয়, আৰু প্ৰতিবিম্ব প্ৰকৃতি কেনেকুৱা, সৎ আৰু কি, ওলোটা। আকাৰটো কিনা বিবৰ্তিত, দেখাতে লিখিছে এইটো অকণমান ডাঙৰ। গতিকে চি আৰু এফৰ মাজত, এইটো হ'ব আপোনাৰ চি এম অসীমৰ মাজত। এইটো আপোনাৰ বিবৰ্তিত, এইটো আপোনাৰ সৎ আৰু ওলোটা। ঠিক আছে, এই কমা লিখা মানে ওপৰত যোন থাকে এইটো কপি। নেক্সট 5 নম্বৰটো চাওক, 5 নম্বৰটো আমি ক'ত লৈছো, এফত লৈছো, আৰু এফত লওঁতে কি হৈছে, প্ৰতিবিম্ব ক'ত গঠন হৈছে, অসীমত। দেখিছে কথা পাতি কৰা নাই, আমাৰ যেনেটো সমান্তৰাল ৰেখা কেতিয়া কথা পাতি কৰে, অসীমত কথা পাতি কৰে। হয়, গতিকে সিহঁতে ক'ত কথা পাতি কৰিব, অসীমত। গতিকে প্ৰতিবিম্ব ক'ত আছে আমাৰ এফত, সৰি লক্ষ্যবস্তু আছে এফত, প্ৰতিবিম্ব ক'ত সৃষ্টি হ'ব, অসীমত। হয়,
প্ৰতিবিম্ব বিবৰ্ধিত পোৱা যায় ঠিক আছে কিন্তু সেইটো আমি ভাবিব নোৱাৰো সেইকাৰণে বুজিলে অকমান দিগদাৰ আপুনি ভাবি ল'ব পাৰে সি বিবৰ্ধিত হ'ব গতিকে সৎ আৰু ওলোটা যিহেতু ৰশ্মিডাল কি ৰশ্মি আছিল আমাৰ প্ৰকৃত ৰশ্মি আছিল গতিকে কি হ'ব সৎ হ'ব আৰু ই ওলোটা হ'ব ঠিক আছে এতিয়া অকমান বস্তু চাই লওঁ ঠিক আছে মই এবাৰ মাজতে মেনশ্যন কৰিছিলোঁ ল অফ ৰিভাৰ্চিবিলিটি হয় গতিকে ইয়াত চাওক যেতিয়া লক্ষ্য বস্তুৰ স্থান ক'ত আছিল অসীমত আছিল তেতিয়া প্ৰতিবিম্ব ক'ত গঠন হৈছে এফত আৰু ইয়াত চাওক যেতিয়া আপোনাৰ লক্ষ্য বস্তু ক'ত আছে এফত আছে তেতিয়া প্ৰতিবিম্ব ক'ত গঠন হৈছে অসীমত তেনেকৈ এইটো চাওক অসীম আৰু চিৰ মাজত এইটো চাওক অসীম আৰু চিৰ মাজত চি আৰু এফৰ মাজত চি আৰু এফৰ মাজত এইটোতো মিলি গৈছে হয় গতিকে যদি চাই এইটো কি হয় এইটো মিৰৰ ইমেজ হয় মানে এইটো পুৰা উল্টা হৈ যায় ইয়াত ঠিক আছে গতিকে সেইকাৰণে কোৱা যায় লাইটে কি কৰে ল অফ ৰিভাৰ্চিবিলিটি ফলো কৰে মানে যিটো পথেৰে আহে সেইটো পথেৰে উভতি হৈ যায় ঠিক আছে যদি আপুনি লক্ষ্য বস্তুৰ স্থানত প্ৰতিবিম্বত হয় তেতিয়া প্ৰতিবিম্ব স্থানত কি হ'ব লক্ষ্য বস্তু থাকিব ঠিক আছে তেনেকুৱা ধৰণৰ আকৌ লাষ্টৰটো কি আছিল 6 নম্বৰটো যেতিয়া আমি সত্য এফ এন পিৰ মাজত তেতিয়া মাজত থলে কি হয় তাপনৰ ভিতৰৰ ফালে সৃষ্টি হয় আৰু কি হয় বিবৰ্ধিত হয় এটা গৈছে অসৎ আৰু ঠিক আছে যেনেকৈ সৎ হলে কি হ'ব ওলোটা হ'ব তেতিয়া অসৎ হলে কি হয় থিয় হয় আপুনি ছবিটো চাব পাৰে হয় ইয়াত আমি ক'ত লৈছো এফ আৰু পিৰ মাজত লৈছো হয় এফ আৰু পিৰ মাজত লৈছো গতিকে দাপোনৰ ভিতৰৰ ফালে সৃষ্টি হৈছে হয় আৰু কি হৈছে বিবৰ্ধিত প্ৰতিবিম্ব দেখিছে ডাঙৰ হৈ গৈছে সেইকাৰণে তাক কি বুলি ক'ম বিবৰ্ধিত বুলি ক'ম আৰু নেক্সট কি আছিল অসৎ আৰু থিয় গতিকে ই অসৎ হৈছে আৰু থিয় হৈছে হয় এইটো ওপৰত আছে ইয়াত প্ৰতিবিম্বটো এইটো ক'ত আছে ওপৰতে আছে কিন্তু যদি ইয়াত চাই এইটো ওপৰত আছিল আৰু এইটো ক'ত গৈছে তলত গৈছে সেইকাৰণে তাক কি বুলি কয় ওলোটা বুলি কয় আশা কৰা বুজি পাইছে যদি বুজি পাইছে আৰু ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰক কমেণ্ট কৰক আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰক